নমস্কাৰ এই মুহূৰ্তলৈ স্বাগতম ষ্টুডিঅ'ত মৰস্মিতা আৰু প্ৰথমতে গুৰুত্বপূৰ্ণ খবৰ আগবঢ়াইছোঁ ভাৰতত নিতৌ বৃদ্ধি পাবলৈ লৈছে কোভিড নাইণ্টিনৰ মৃত্যুৰ সংখ্যা আৰু বৰ্তমান দেশত মৃত্যুৰ সংখ্যা বৃদ্ধি পাইছে 32 জনলৈ ভাৰতত সৰ্বমুঠ 1251গৰাকী দেহত ধৰা পৰিছে কৰোনা ভাইৰাছ দেশত সুস্থ হৈ উঠিছে 102গৰাকী কৰোনা আক্ৰান্ত শেহতীয়াকৈ 2জন সেনা জোৱান আক্ৰান্ত হৈছে কৰোনা ভাইৰাছত বৰ্তমান ভাৰতত বৃদ্ধি পাবলৈ লৈছে আক্ৰান্ত সংখ্যা সমান্তৰালভাৱে মৃত্যুৰ সংখ্যা 32 জনলৈ বৃদ্ধি পাইছে উদ্বেগজনক খবৰ ভাৰতত সৰ্বমুঠ 1251গৰাকী দেহত ধৰা পৰিছে কৰোনা ভাইৰাছ প্ৰত্যেকটো দিনেই আক্ৰান্তৰ সংখ্যা বৰ্তমান বৃদ্ধি পাবলৈ লৈছে যাক উদ্বিগ্ন হৈ পৰিছে কেন্দ্ৰ চৰকাৰৰ সকলোকে অনুৰোধ জনাইছে ঘৰৰ ভিতৰতে থাকিবলৈ দেশত বৰ্তমান 102গৰাকী কৰোনা আক্ৰান্ত সুস্থ হৈ উঠিছে আৰু শেহতীয়া খবৰ অনুসৰি 2জনকৈ সেনা জোৱানো আক্ৰান্ত হৈছে কৰোনা ভাইৰাছত সমগ্ৰ বিশ্বতে মহামাৰীত ধাৰণ কৰা কৰোনা ভাইৰাছত ইতিমধ্যে আক্ৰান্ত হৈ মৃত্যুমুখত পৰিছে 32 জনকৈ লোক সমগ্ৰ দেশতে আৰু কোভিড নাইণ্টিনত আক্ৰান্ত হৈ 32 জন লোকৰ মৃত্যু হৈছে সৰ্বমুঠ আক্ৰান্ত হৈছে 1251জন অৰ্থাৎ 1251জনৰ শৰীৰত কৰোনা ভাইৰাছৰ সংক্ৰমণ দেখিবলৈ পোৱা গৈছে আৰু শেহতীয়া খবৰ অনুসৰি 2জনকৈ সেনা জোৱানো ইতিমধ্যে আক্ৰান্ত হৈছে কোভিড নাইণ্টিনত আৰু ইতিমধ্যে আমি জনাইছোঁ যে উদ্বেগজনক খবৰ যে প্ৰত্যেকটো দিনেই বৰ্তমান দেশত কৰোনা আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাবলৈ লৈছে ফলে যোৰহাটত লকডাউনৰ সময়ত সুৰাপান কৰিবলৈ নোপোৱাৰ ফলত সংঘটিত হৈছে ভয়ংকৰ ঘটনা সুৰা নাপায় ইণ্ডাষ্ট্ৰিয়েল স্পিৰিট খাই মৃত্যু হৈছে 2জনকৈ লোক আন 4জনকৈ লোক বৰ্তমান চিকিৎসালয়ত মৃত্যুৰ সৈতে যুঁজ দি আছে ইয়াৰে 2জন লোক হৈছে জে এম চি এইচত চিকিৎসাধীন আৰু তাৰ বিপৰীতে আন 2জন সংকটজনক অৱস্থাত চিকিৎসাধীন হৈ আছে যোৰহাটৰ মিছন হস্পিটেলত সুৰা নোপোৱাৰ বাবে স্পিৰিট খাই মৃত্যু হৈছে 2জনৰ যোৰহাটৰ এই কৰুণ ঘটনা আমি জনাইছোঁ আৰু খাবলৈ নাপায় নহয় এতিয়া বৰ্তমান খাইহে মৃত্যু খাবলৈ লৈছে যোৰহাটৰ এই 2 যুৱকে আনুমানিক বয়স 30ৰ পৰা 35 বছৰ হ'ব আৰু আটাইকেইগৰাকী বন্ধু একেলগে মিলি এনেদৰে ইণ্ডাষ্ট্ৰিয়েল স্পিৰিট খাইছিল বুলি জানিবলৈ দিছে তেওঁলোকৰ আত্মীয় আৰু বৰ্তমান চিকিৎসাধীন অৱস্থাত আছে 4জন ব্যক্তি সংকটজনক অৱস্থা তেওঁলোকক বৰ্তমান চিকিৎসকে চিকিৎসা প্ৰদান কৰিছে 4জন লোক বৰ্তমান মৃত্যুৰ সৈতে যুঁজ দি আছে 2গৰাকী আছে জে এম চি এইচত আন 2গৰাকী আছে যোৰহাটৰ মিছন হস্পিটেলত এতিয়া দেখিবলৈ পোৱা গৈছে যে কৰোনাৰ আক্ৰমণত বা সংক্ৰমণৰ ভয় নাই এতিয়া মদ নোপোৱাৰ বাবে সেনেদৰে মৃত্যু সাৱটি লৈছে যোৰহাটৰ 2জনকৈ যুৱকে দিনৰ 7টা দিন আজি আৰু যোৰহাটৰ এই দুৰ্ভাগ্যজনক বাতৰি আমি জনাইছোঁ সপ্তমটো দিনৰ আজি দিনটোতে দেখিবলৈ পোৱা গৈছে যে সুৰা নাপায় ইণ্ডাষ্ট্ৰিয়েল স্পিৰিট খাই 2জনকৈ লোকৰ মৃত্যু হৈছে যোৰহাটত আন 4জন বৰ্তমান সংকটজনক অৱস্থাত মৃত্যুৰে যুঁজ দি আছে পুনৰ আমি সংযুক্ত হৈছোঁ গৌতমৰ সৈতে গৌতম পুনৰ আপোনাৰ কাষলৈ আহিছোঁ আৰু বাৰে বাৰে সাৱধানতা অৱলম্বন কৰিবলৈ কৰা হৈছিল 21টা দিনৰ তলাবন্ধ কাৰ্যসূচী আজি সপ্তমটো দিনতে দুৰ্ভাগ্যজনক খবৰ আপুনি জনাইছে বাকী 4জনৰ বৰ্তমান অৱস্থা কেনে কি জানিবলৈ দিছে চিকিৎসকে গৌতম খৰস্মিতা ইতিপূৰ্বে আমি উল্লেখ কৰিছোঁ যে 5জন লোক আক্ৰান্ত হৈছিলে তাৰে ইতিমধ্যে 2জনৰ মৃত্যু হৈছে আৰু আৰু ইতিমধ্যে 3জনে মৃত্যুৰ সৈতে যুঁজ দি চিকিৎসালয়ত চিকিৎসাধীন অৱস্থাত আছিলে ইয়াৰে 4জনৰ ঘৰ হৈছে যোৰহাট শ্মশান ৰোডত আৰু তাৰ বিপৰীতে এজন চিপাহী খোলা ব্যক্তি আছিলে যিজনে বিষাক্ত দ্ৰব্য পান কৰিছিলে বিষাক্ত দ্ৰব্য পান কৰি তেওঁ সেই লোকজনো সুৰাপাৰী লোক আছে বুলি আমি চিকিৎসালয় সূত্ৰে জানিব পাৰিছোঁ আৰু চিকিৎসক ডক্টৰ সঞ্জীৱ বৰুৱা ডাঙৰীয়া আছে আমাৰ সৈতে দৰাচলতে কি হৈছিলে ঘটনাত যিসকল পেচেণ্ট আহিছিলে তেওঁলোক কি পান কৰি আহিছিলে প্ৰথমটো এজন 8:30 মানত আহিছিলে ইভিনিং কালে তেওঁটো যিটো আমি ৰঙত ইউজ কৰোঁ থিনাৰ য'ত কনচেনট্ৰেটেড পৰিমাণৰ মিঠাইল এলকহল থাকে তেওঁ খুব বেয়া অৱস্থাত আহিছিলে মেডিকেল কলেজৰ পৰা তেওঁক ইমিডিয়েটলি আই চি ইউ শ্বিফ্ট কৰি ভেণ্টিলেশ্যনত দিয়া আছে এতিয়াও তেওঁ সংকটজনক অৱস্থাতে আছে ইজনে পেৰাকুইট বুলি বস্তু এটা খাইছিলে সেইটো আৰু বিষাক্ত সিজনো সুৰা পাই আছিলে কিন্তু তেওঁক আমি ভেণ্টিলেশ্যন দি আপ্ৰাণ চেষ্টা কৰা স্বত্তেও বচাব পৰা নগ'ল দ্বিতীয়জনো আছিলে কিন্তু দুটা বেলেগ বেলেগ ইঞ্চিডেণ্ট দ্বিতীয়জন ইভিনিং হৈছিলে আগৰজন তাৰ আগদিনা খাইছিলে
আৰু তেওঁলোক চাৰিজন বন্ধু আছিলে শুনিছিলোঁ, একেলগে সুৰাপান কৰিছে। দ্বিতীয়জন এজন আইচলেটেড ইঞ্চিডেণ্ট, এজনে আছিলে, এজনে আছিলে। সেই যিজন দ্বিতীয়জন যিটো ইঞ্চিডেণ্ট হৈছে, সেই লোকজনে কি পান কৰিছিলে বুলি কৈছে? আৰু তেওঁলোকৰ পৰিয়াল পেৰাকুইট বুলি এটা, পেৰাকুইট বুলি এটা খুব বিষাক্ত দ্ৰব্য এটা, তাতো স্পিৰিট বহুত হেৰি পৰিমাণে থাকে। আৰু আমাৰ টেক্সটবুকৰ মতেও তাতো মৰ্টেলিটি মানে ঢুকোৱাৰ শতাংশ 99-100%। হ'লেও আমি আপ্ৰাণ চেষ্টা দিছিলোঁ, অহাৰ লগে লগে ভেণ্টিলেশ্যনত দিয়া হৈছিলে। আচলতে দুয়োটা ক্ষেত্ৰতে ব্লাডটো সময়ৰূপে এচিডিক হৈ যায় আৰু প্ৰেচাৰ কমিলে আমাৰ পেচেণ্টৰ ফিটছ হয়। ছাপৰ্টিভ কেয়াৰ গোটেইখিনি দিয়া হৈছিলে, ভেণ্টিলেশ্যন দি টোটেলি পেৰালাইজ কৰি দিয়া হৈছিলে, কিন্তু তাৰ পাছতো বচাব পৰা নহয়। আৰু পেৰাকুইট নামৰ যিটো সামগ্ৰীৰ কথা কৈছে, দ্ৰব্যৰ কথা কৈছে, সেইটোত তাতে মিথানল থাকে, এলকহল না, তাতো থাকে, স্পিৰিট থাকে, স্পিৰিট থাকে, মিথাইলেটেড স্পিৰিট থাকে। হয়, আৰু তেওঁলোকৰ পৰিয়ালক কথা লোকে কৈছে নেকি যে ক'ৰ পৰা খাইছে বা তেনেধৰণৰ? তেনেকেতো ইমানখিনি ডিটেইলছ, কাৰণ ইয়াতো বহুত ফৰ্মেলিটিজ থাকে। দুজন মানুহকতো থানাত এণ্ট্ৰি কৰিবলৈ পঠিওৱা হয় পয়জনিং কেছ আহিলে, বাকীকেইজনে ইমান ক'ৰ পৰা চেজন নালাগে, কাৰণ প্ৰথমকেইজনতো বন্ধুৰ লগত খাইছিলে, ক'ত বহি খালে কি সেইটো ইমান আমি ডিটেইলছ সোধা নাই, সেইখিনি পুলিচৰ কাম, আমাৰতো পেচেণ্টকেইজনক ট্ৰিটমেণ্ট কৰাৰ কাম। আৰু এতিয়াও সংকটজনক, এতিয়া সংকটজনক অৱস্থাত আছে, তেওঁ ভেণ্টিলেশ্যনত আছে। ধন্যবাদ জনাইছোঁ। হয়, আৰু মিছন হস্পিটেলৰ ইতিমধ্যে চিকিৎসক ডক্টৰ সঞ্জীৱ বৰুৱাই ইতিমধ্যে জনাইছে ৰশ্মিতা, যে পেৰাকুইট নামৰ এবিধ বিষাক্ত দ্ৰব্য খাইছিলে, অৰ্থাৎ যেতিয়া যোৰহাটত সুৰা পাবলৈ নোহোৱা হৈ গ'ল, অৰ্থাৎ যি 21 দিনৰ যি লকডাউন, তাৰ পূৰ্বে যি অসমত 31 মাৰ্চলৈকে লকডাউন দিয়া হৈছিলে, আৰু তাৰ পূৰ্বতেই যোৰহাটৰ জিলা দণ্ডাধীশে ড্ৰাই ডে ঘোষণা কৰিছিলে জিলাখনত, আৰু তাৰ বাবে যোৰহাটত সুৰা বিপণীসমূহ বন্ধ কৰি দিয়া হৈছিলে, আৰু অবৈধ সুৰা ঘাটিসমূহতো আৰক্ষীয়ে অহৰহ অভিযান চলাই আছিলে, গতিকে সুৰা পাবলৈ নোহোৱা হৈছে। আৰু তাৰ বাবেই এনেদৰে যি স্প্ৰিটযুক্ত যি পেৰাকুইট নামৰ এবিধ বিষাক্ত দ্ৰব্য পান কৰিছে চিপাহী খোলাৰ উক্ত লোকজনে, তাৰ ঠিক সেইদৰে স্প্ৰিটৰ সৈতে, থিনাৰৰ সৈতে ক'ল্ড ড্ৰিংকছ আৰু পানী মিলাই 4 গৰাকী বন্ধুৱে পান কৰিছিলে, আৰু তাৰ ভিতৰতে এগৰাকী ইতিমধ্যে মৃত্যু হৈছে, আৰু 3 গৰাকীয়ে বৰ্তমান চিকিৎসালয়ৰ ICU ভিতৰত মৃত্যুৰ সৈতে যুঁজ দি আছে। অতিকৈ পৰিতাপৰ কথা, আৰু হয়তো অসমতে এইটো প্ৰথমটো ঘটনা ৰশ্মিতা, য'ত নেকি লকডাউনৰ সময়ছোৱাত সুৰাপান কৰিবলৈ নাপায়, মদ খাবলৈ নাপায়, এনেদৰে 2 লোকে মৃত্যু সাৱটি ল'ব লগা হৈছে, 3 বৰ্তমান চিকিৎসালয়ৰ চিকিৎসাধীন হৈ আছে। আৰু এইটো এটা পৰিতাপৰ কথা বুলি আমি ক'ব লাগিব, কিয়নো যি সময়ত লকডাউন ঘোষণা কৰা হৈছে, যাতে কৰোণা ভাইৰাছত কোনো লোক আক্ৰান্ত নহয়, কোনো লোকৰ মৃত্যু নহয় বা কোনো লোক চিকিৎসাধীন হ'ব লগা নহয়, কিন্তু তাৰ বিপৰীতে কৰোণা ভাইৰাছৰ সংক্ৰমণ ৰোধাৰ যি প্ৰচেষ্টা হাতত লোৱা হৈছে, সেই প্ৰচেষ্টা হাতত লোৱাৰ সময়তে বা তাৰ বাবেই এনেদৰে সুৰাপান কৰিবলৈ নাপায় 2 গৰাকীকে লোকে মৃত্যুক আঁকোৱালি ল'ব লগা হৈছে, আৰু তাৰ লগতে 3 লোকে বৰ্তমান চিকিৎসালয়ত মৃত্যুৰ সৈতে যুঁজ দি থাকিব লগা হৈছে, আৰু এই ঘটনাই হয়তো সমগ্ৰ দেশতে প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিব। ৰশ্মিতা, গৌতম, ধন্যবাদ জনাইছোঁ আপোনালৈ। আৰু আচলতে অসমতে এক দুৰ্ভাগ্যজনক ঘটনা যে সুৰাপান কৰিবলৈ নাপায় 2 ব্যক্তিৰ এনেদৰে মৃত্যু হৈছে, আৰু ইতিমধ্যে গৌতমে উল্লেখ কৰিছে যে যোৰহাটৰ বিশেষ পদক্ষেপ গ্ৰহণ কৰা হৈছিল উপায়ুক্তৰ তৰফৰ পৰা, যাতে কোনো ধৰণৰ সুৰাৰ বিপণী বা অবৈধ যিসমূহ সুৰাৰ ঘাটি থাকে সেইসমূহো যাতে খোলা নাথাকে। এদিনৰ পূৰ্বে, তলা বন্ধৰ এদিনৰ পূৰ্বে ড্ৰাই ডে ঘোষণা কৰা হৈছিল যোৰহাটত, যাৰ ফলত সুৰা পাবলৈ নোহোৱা হৈছিল, আৰু যাৰ ফলতে বৰ্তমান এই 4-5 গৰাকীকৈ যিহেতু আক্ৰান্ত হৈছে বৰ্তমান, তেওঁলোকে একেলগে স্পিৰিট খাইছিল বহি 4-5 গৰাকী বন্ধুৱে, আৰু ইতিমধ্যে ইয়াৰে 2 জনৰ মৃত্যু হৈছে, 3 জন বৰ্তমান সংকটজনক অৱস্থাত চিকিৎসাধীন হৈ আছে। বাৰম্বাৰ আমি অনুৰোধ জনাইছোঁ আপোনালোকক যে খাবলৈ নাপায় বা তেনেধৰণৰ দ্ৰব্য আপোনালোকে সেৱন নকৰিব, যিহেতু বৰ্তমান ৰাজ্য চৰকাৰে বা স্বাস্থ্য বিভাগে দিনে ৰাতি একাকাৰ কৰিছে যাতে অসমৰ কোনো এগৰাকী ব্যক্তিয়ে কৰোণা ভাইৰাছত আক্ৰান্ত হ'বলগীয়া নহয় বা তেনেধৰণৰ কোনো ঘটনা যাতে অসমত সংঘটিত নহওক তাৰে কামনা কৰিছে সমগ্ৰ ৰাজ্যবাসীয়ে। তাৰ বিপৰীতে আহিছে এই দুৰ্ভাগ্যজনক ঘটনাটি যোৰহাটৰ পৰা, যে সুৰাপান কৰিবলৈ নাপায় স্পিৰিট খাইছে তেওঁলোকে, আৰু স্পিৰিট খোৱাৰ ফলতে 2 যুৱকে ইতিমধ্যে মৃত্যু সাৱটি লৈছে। আৰু খবৰ এই মুহূৰ্তত সময় হৈছে এটি চমু বাণিজ্যিক বিৰতিৰ।